কৃষ্ণ বাপ প্রসাদ দিছে ন কৃষ্ণ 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 বাপ দিয়ক দিয়ক কৃষ্ণ ওই অকমান দি দিয়কচোন একেবাৰে অঁ কৃষ্ণ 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 জয় গুৰু শংকৰ আৰু এয়াই হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘত নিৰ্মাণ কৰা ভোজনালয় বুলি আৰু ইয়াতেই প্ৰায় হাজাৰ হাজাৰ ভকত বৈষ্ণৱে একেলগতে বহি সিদ্ধ গ্ৰহণ কৰিব পাৰিব গতিকে বলকচোন আজি এই ভিডিঅ'টোত মই আপোনালোকক ভোজনালয়ৰ কিছু দৃশ্য দেখুৱাম আৰু এতিয়া মই আপোনালোকক পোনে পোনে লৈ যাব খুজিছোঁ ভোজনালয়ত থকা ৰন্ধনশাললৈ গতিকে বলকচোন ৰন্ধনশাললৈ আগবাঢ়ি যাওঁ আৰু এয়াই হৈছে ৰন্ধনশাল আৰু ইয়াতেই প্ৰায় শ শ বাপ আই সমস্তই তেওঁলোকে কাম কৰি আছে চব্জি কটাসকলে চব্জি কাটিছে আৰু আৰু বাপসকল সিদ্ধ ৰন্ধন কৰি আছে আৰু এয়া চাওক শ শ চৌকা একেলগতে শ শ চৌকাত একেলগতে এনেধৰণে সিদ্ধ ৰন্ধন কৰি থকা হৈছে যাতে সমস্ত বাপ আই সমস্ত তেৰা সমস্তই এসাঁজ সিদ্ধ খুৱাব পাৰে ভোজনালয় ভাগক তেওঁলোকৰ সুবিধাৰ অৰ্থে ভাগে ভাগে বিভক্ত কৰা হৈছিলে তেওঁলোকে এটা ছাইডত চাব দেখিবলৈ পাইছে যে ডিছসমূহ দি পেলাই খুব সুন্দৰভাৱে ৰাখি থোৱা হৈছে আৰু এটা পাৰ্টত খুব সুন্দৰভাৱে বাপ আই সমস্ত সিদ্ধ খুৱাই থকা হৈছে আৰু ইয়াৰ মূল কাৰণটো হৈছে যাতে সমস্ত বাপ আই সমস্তক কণ্টিনিউৱাছলি সিদ্ধ খুৱাই থাকিব পাৰে আৰু এইটোৱেই হৈছে হাজাৰ হাজাৰ বাপ আই সমস্তই একেলগতে বহি সিদ্ধ গ্ৰহণ কৰিব পৰা খুব বৃহৎ ভোজনালয় ভাগ সঁচাকৈ কিমান বিশাল নহয়নে ভোজনালয় ভাগ যাতে সুচাৰুৰূপে পৰিচালনা হৈ থাকে তাৰ বাবে কিন্তু এনাউন্স কৰি থকা বাপজনে মুখ্য ভূমিকা গ্ৰহণ কৰিছে কৃষ্ণ বাপ প্ৰসাদ দিছে ন কৃষ্ণ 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 বাপ দিয়ক দিয়ক কৃষ্ণ কৃষ্ণ বাপ হ'ব হ'ব বাপ সুন্দৰ সুন্দৰ কৃষ্ণ অকণমান দি দিয়কচোন একেবাৰে অঁ কৃষ্ণ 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 বাপ অ বাপ কৃষ্ণ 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 এ দাইল আনিছে কৃষ্ণ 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 এয়া দাইল আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ভক্তপ্ৰাণ ৰাইজৰ মাজত মোৰ এই ভিডিঅ'টো বিলাই দিবলৈ নাপাহৰিব কৃষ্ণ জয় গুৰু শংকৰ